কয়লা খনিত সমাধিস্থ শ্রমিকৰ মৃতদেহ উদ্ধাৰ হোৱা নাই। কয়লা মাফিয়াৰ ঘৰত উদ্ধাৰ হৈছে কুটিৰ ঘৰত কয়লাৰ কলা টকা। কয়লা মাফিয়া মাইনিং আৰু টকা সাধাৰণ ৰাইজৰ চকুত নপৰা এখন অসাধাৰণ কাৰুকাৰ্যৰে গঢ়া অন্ধকাৰ সাম্ৰাজ্যৰ কাহিনী সেয়া, য'ত কাৰোবাৰ যদি বিলাসী জীৱন, কাৰোবাৰ জীৱন হাতৰ মুঠিত, য'ত মৃত্যু একেবাৰেই সহজ, য'ত মৃতদেহও নাপায় মৰ্যাদা। অবৈধ কয়লা খনিত পুনৰ তিনিজন সমাধিস্থ। শিলাময় পাটকাই পাহাৰত কোল ইণ্ডিয়াৰ খনন এলেকাত অবৈধভাৱে খনন চলাই আছিল নেপালৰ ডাৱ শ্বেৰ্পা আৰু মেঘালয়ৰ জন নংৰাম আৰু ফিলি নুম্বাহে। তিনিওৰে সৈতে আছিল আৰু এজন শ্ৰমিক। ডাৱ, জন আৰু ফিলিনে পাহাৰৰ ভিতৰত খনন কৰি আছিল। আনজন শ্ৰমিকে ভিতৰৰ পৰা বাহিৰলৈ কয়লা কঢ়িয়াই আছিল। পাহাৰখনত হঠাৎ হোৱা ভূমিস্খলনেৰে এথল মাইনিং চলি থকা সুৰংগৰ মুখখন বন্ধ কৰি পেলালে। মুহূৰ্তৰ ভিতৰতে তিনিও আবদ্ধ হৈ পৰিল সুৰংগৰ ভিতৰত। শুকুৰবাৰে নিশা ঘটিছিল সেই ঘটনা। ঘটনাৰ চাৰিদিন হ'ল। এতিয়ালৈ শ্ৰমিককেইজনৰ মৃতদেহ উদ্ধাৰেই কৰিব পৰা নাই। উদ্ধাৰকাৰী বাহিনীয়ে চলাই আছে অভিযান, কিন্তু সফল হোৱা নাই। মৃতদেহ উদ্ধাৰ অভিযানৰ সমান্তৰালকৈ আৰক্ষীয়ে কয়লা খনিৰে কোন জড়িত সেই বিষয়তো আৰম্ভ কৰিছিল তদন্ত। সেই অনুসৰিয়ে অভিযান চলিল মাৰ্ঘেৰিটাৰ কয়লা ব্যৱসায়ীৰ ঘৰত। কয়লা ব্যৱসায়ী ৰণ লুংচাং। এই ৰণ লুংচাঙে পাটকাইৰ সেই অবৈধ খনিত নিয়োগ কৰিছিল শ্ৰমিক, সন্দেহ তেনেকৈয়ে কৰা হৈছে। পাটকাইৰ সেই কলা সোণৰ ব্যৱসায়েৰে ৰণৈ গঢ়া টকাৰ পাহাৰৰ সামান্য উদাহৰণ এয়া। আৰক্ষীয়ে ৰণ লুংচাঙৰ ঘৰত চলাইছিল অভিযান। অভিযানৰ খবৰ পাই পলাইছিল ৰণ। ঘৰৰ ভিতৰত অভিযান চলাওঁতে এইদৰে বান্ধিলে বান্ধিলে উদ্ধাৰ হ'ল 500-200 টকীয়া নোট। টকা গণিবলৈ কেইবা ঘণ্টা লাগিল আৰক্ষীক। উদ্ধাৰ 3 কোটিতকৈ অধিক। ইনভেষ্টিগেশ্যন মে হমে ইস আদমী কা নাম মিলা জো কি ক্লিয়ারলি ইনভলভড থা ইস কেস মে অর ইয়ে বহুত টাইম সে কোল্ড সিন্ডিকেট মে কাম করতা হ্যায়। জব হমনে ইসকে ঘর পে রেড করি তো ইয়ে আদমী কুদ কর ভাগ গিয়া বাহার। রন লুংচাং নাম হ্যায় ইনকা। करीब हमारे 2 घंटे के ऊपर हो चुका है, हम काउंटिंग कर रहे हैं। अभी तक हमने 2,61,00,000 ऑलरेडी काउंट कर लिया है, बट अभी काउंटिंग जारी है। ये सारा पैसा जो है अभी स्टिल काउंट करना बचा हुआ है, तो हम एक्सपेक्ट कर रहे हैं अराउंड 3 करोड़ जैसा टोटल कैश सीजर होना चाहिए इनके घर। বহু সময় মেচিনেৰে টকা গুণি এইদৰে বেগে বেগে লৈ আনিলে আৰক্ষীয়ে। ইপিনে পাটকাইৰ ঘটনাস্থলীত প্ৰাক্তন মন্ত্ৰী প্ৰণতি ফুকন, প্ৰাক্তন বিধায়ক দুৰ্গা ভূমিজৰ নেতৃত্বত উপস্থিত হ'লগৈ কংগ্ৰেছৰ এটা দল। মাইনিঙৰ স্থান পৰিদৰ্শন কৰি চৰকাৰক কঠোৰ সমালোচনা প্ৰণতি ফুকনৰ। কয়লাৰ কলা বেহাৰে জড়িত দিল্লী দিছপুৰ, সেয়ে ৰোধ কৰিব পৰা নাই কয়লাৰ অবৈধ ব্যৱসায়, ওলাই আহিব লাগিব ৰাইজ। প্ৰায় 7-8 বছৰৰ পৰা এনেকৈ খনন কাৰ্য চলি আছে ইলিগেলি। ইয়াত এনেকৈ বহুত মানুহো মৃত্যু হৈছে। এতিয়া এইটো ইমান ফ'কাছ আহিলে কিয়, কাৰণে এজনে পলাই যাবলৈ সক্ষম হ'ল, 3 জন ঢুকালে, তেওঁৰ পৰা গোটেই কথাখিনি সকলোৱে জানিলে যে ইয়াত এনেকৈ মানুহ মৰে। আমাৰ কথা হ'ল যে এতিয়া দিল্লী দিছপুৰ যেতিয়া ইয়াত ইনভল্ভ হৈ আছে, গোটেই পইচাৰ ভাণ্ডাৰটো তেওঁলোকৰ ঘৰলৈ গৈ আছে, সেইকাৰণে সকলোৱে নিমাত হৈ আছে। কিন্তু আমি এটা কথা ডিমাণ্ড দিব বিচাৰিম ৰাইজৰ হৈ, যাতে এই অবৈধ খনন সোনকালে বন্ধ কৰিব লাগে। বনিয়াই ধনী হৈছে, কিছুমান মন্ত্ৰী ধনী হৈছে, তেওঁলোকৰ ঘৰলৈ মানে কোটি কোটি টকা ডেইলি গৈ আছে। ইয়াত যিবিলাক গাড়ী আহে বোলে নিবলৈ, তাত হেনো লিখা থাকে এইচ বুলি, এইচ যদি লিখা থাকে তাৰ পৰা কোনো পইচা তুলিব নোৱাৰে। এনেকুৱা কোন দেশৰ নিয়ম আছে কওকচোন? গতিকে এইবিলাক বন্ধ কৰিবতো চৰকাৰে নোৱাৰে, কাৰণ চৰকাৰ নিজে জড়িত হৈ আছে। তো আমি এতিয়া প্ৰতিবাদ কৰিব লাগিব। 4 শ্ৰমিকৰ এজনৰ প্ৰাণ ৰক্ষা হোৱাৰ বাবেহে পোহৰলৈ আহিলে এই ঘটনা। এনেকৈ কিমান জীৱন কোনেও নজনাকৈ শেষ হৈ গৈছে তাৰ কোনো তথ্য কাৰো হাতত নাই। অভিযানত কয়লা ব্যৱসায়ীৰ ঘৰত 3 কোটি উদ্ধাৰ হৈছে আৰু ওলাব টকা। কয়লাৰ কলা ব্যৱসায়ে ধনী কৰিছে মন্ত্ৰী, ব্যৱসায়িক আক্ৰমণ ফুকন আৰু ভূমিজৰ। মৃতদেহ ওলোৱা নাই, 3 কোটি টকা ওলাইছে, কমতে ডাঙৰ কথা নহয়। এই 3 কোটি টকা আপুনি আজিহে দেখিছে, আজিৰ পৰা 8-9 বছৰ আগৰ পৰা চলি আছে। তাতে কিমান লাখ কোটি টকা ইয়াৰ পৰা ওলাই গৈছে সেয়া আমি হয়তো কল্পনাই কৰিব নোৱাৰিম। ইয়াত যেতিয়া বাইদেউ কোৱাৰ দৰে দিছপুৰ দিল্লী জড়িত থাকিব, তাত ইয়াৰ সমস্যা সমাধানটো সম্ভৱো নহয়। গতিকে আমি দাবী কৰিম প্ৰাকৃতিক ৰক্ষাৰ কাৰণে মাইনিং, অবৈধ মাইনিং ৰোধ হ'ব লাগিব। যে দোষী তাৰ ওপৰত CBI ইনকোৱাৰী হ'ব লাগিব। এই ঘটনাই বহু প্ৰশ্নৰ উদ্ৰেক ঘটাইছে। কেন্দ্ৰ ৰাজ্যত BJP চৰকাৰ, কলা বেহা অনিয়মৰ বিৰুদ্ধে কঠোৰ চৰকাৰ, তাৰ পাছতো কেনেকৈ চলিছে কয়লাৰ গোপন বেপাৰ? মাৰ্ঘেৰিটাৰ পাহাৰত এতিয়াও কেনেকৈ পৰি আছে মাফিয়াৰ হাতোৰা? প্ৰণতি ফুকনে উত্থাপন কৰা অভিযোগসমূহো মন কৰিবলগীয়া।
মার্গ্রেটার প্রশ্যামল নিয়োগৰ সহযোগত ব্যুরো রিপোর্ট এনকেটিভি প্লাস।